পুৱাই তেজপুৰত গজৰাজৰ বিচৰণ আৰু প্ৰাতঃ ভ্ৰমণ কৰিছে গজৰাজে আৰু তেজপুৰ চহৰৰ বিভিন্ন প্ৰান্তত গজৰাজে বিচৰণ কৰি এতিয়া বৰপুখুৰী পাৰত ইয়াত অৱস্থান কৰা পৰিলক্ষিত হৈছে আৰু এইধৰণে আজি পুৱাৰ ভাগতে ৰাইজে দেখা পায় প্ৰত্যক্ষ কৰে হাতীটো আৰু তেজপুৰ চহৰৰ বিভিন্ন প্ৰান্তত প্ৰৱেশ কৰে বিশেষকৈ যি খ্ৰীষ্টিয়ান চিমেট্ৰি আছে খ্ৰীষ্টিয়ান চিমেট্ৰিৰ দেৱাল ভাঙি তাৰপিছত তেজপুৰ চক বজাৰ কবৰখানা ৰোড হৈ বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ সন্মুখেৰে আহি কেঁকৰা পুল আৰু তাৰপিছত এতিয়া দেখা পোৱা গৈছে এইধৰণে বৰপুখুৰী পাৰত এই হাতীটোৱে অৱস্থান কৰিছে আৰু পানী বৃদ্ধি হোৱাৰ লগে লগে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হৈছে আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে বনাঞ্চলৰ পৰা এইধৰণে বন্যপ্ৰাণীৰ প্ৰৱেশ ঘটিছে জনাঞ্চললৈ আৰু বৰ্তমান দেখা পোৱা গৈছে এই যি গজৰাজৰ বিচৰণ আৰু আমি দেখুৱাইছোঁ তেজপুৰ চহৰৰ মাজমজিয়াতে থকা বৰপুখুৰীৰ পাৰৰ এই যি স্থান আৰু সেই স্থানতে গজৰাজে বিচৰণ কৰা পৰিলক্ষিত হৈছে আৰু মই অকণমান দেখা পৰিলক্ষিত হৈছে আৰু কেমেৰা পাৰ্চন অমিতাভে দেখুৱাই আছে বৰ্তমান ওখ স্থানত অৱস্থান কৰিছে কিছু সময় পূৰ্বে পানীৰ যুঁৱলিত ঘূৰি ফুৰা দেখা পোৱা গৈছিল আৰু বৰ্তমান কিছু পৰিমাণে নিৰাপদ স্থানত আছে বন বিভাগেও সম্পূৰ্ণৰূপে নজৰ ৰাখিছে আৰু বিভিন্নজন লোক আহি পুৱা ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু আমি সেই দৃশ্যাৱলী দেখুৱাই আছোঁ আৰু এই যি গজৰাজৰ প্ৰাতঃ ভ্ৰমণ আৰু গজৰাজৰ যি তেজপুৰ চহৰত পৰিভ্ৰমণ দেখা পোৱা গৈছে আৰু প্ৰতি বছৰে তেজপুৰ চহৰত প্ৰায় এইধৰণে বন্যহস্তী বা বন্যপ্ৰাণীৰ প্ৰৱেশ ঘটে বিশেষকৈ পহু হাতী আদিৰ প্ৰৱেশ ঘটে আৰু যিহেতুকে ব্ৰহ্মপুত্ৰৰ পাৰতে তেজপুৰ অৱস্থিত আৰু এই ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া এই যি বৰপুখুৰী আৰু এই বৰপুখুৰীত এতিয়া গজৰাজে এইধৰণে প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে আৰু এতিয়া কিছু ওখ স্থানত অৱস্থান কৰিছে যদিও চাৰিওকাষে যিহেতুকে এইটো এটা দ্বীপ আকৃতিৰ সৰু মাটিৰ দ্বীপ কিন্তু ইয়াৰ চাৰিওকাষে পানী আৰু এইফালে বন বিভাগে হাতীটো খেদি পঠিওৱাৰ চেষ্টা চলাইছে অৱশ্যে পানীত যিহেতুকে চৌপাশে পানী আছে আৰু সেই পানীৰ মাজত এই দ্বীপটো আৰু সেই ওখ দ্বীপটোত বৰ্তমান অৱস্থান কৰি থকা পৰিলক্ষিত হৈছে আৰু গজৰাজৰ এই প্ৰাতঃ ভ্ৰমণ মই ইয়াত স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা জানিবৰ কাৰণে চেষ্টা চলাম আৰু এইধৰণে বহুতে আচলতে এই দৃশ্য প্ৰত্যক্ষ কৰা পৰিলক্ষিত হৈছে আমি সেই কথাও জানিব বিচাৰিম আৰু ইয়াতে দেখা পোৱা গৈছিলে আৰু ক'ত ক'ত দেখা পাইছে হাতীটো কেনেকৈ ওলাইছে এইফালে তেজপুৰ মেইন টাউনত তেজপুৰত প্ৰথম আমাৰ কুমাৰগাঁও নামঘৰৰ পাছফালে ওলাইছিলে তাৰপিছত এতিয়া সেই আপোনাৰ জাহাজ গাঁটৰ যিটো আপোনাৰ কাটি হেৰি তাৰ পুখুৰীৰ মাজতে আৱদ্ধ হৈ আছে ৰাইজেও ৰখি আছে পুলিচ প্ৰশাসন ৰখি আছে চেষ্টা কৰিছে খেদাবগৈ নাই যাব পৰা নাই আৱদ্ধ হৈ আছে ৰাতি 3টা বজাত সোমাইছে মেইন টাউনৰ পৰা সোমাই পেলাই আপোনাৰ জনা মতে আমাৰ খ্ৰীষ্টানৰ যিখন শ্মশানখন আছে তাৰ ৱাল ভাঙিছে আৰু আপোনাৰ SDO ACB গেটখন ভাঙি পেলাই আহি পেলাই কেকুবল হৈ পেলাই এতিয়া আৱদ্ধ হৈ আছে আপোনাৰ জাহাজ ঘাটৰ পুখুৰী এটা আৰু অন্য কিবা ক্ষতি হৈছে নেকি ক্ষতি এনেকৈ মানুহ ক্ষতি হোৱা নাই একো হোৱা নাই খালি এঘৰৰ আপোনাৰ গেট ভাঙিছে আৰু এখন স্কুল আছিলে CPS স্কুলত তেখেতৰ স্কুলৰ ঘৰ আছিলে ঘৰটো কিবা বোলে ৱাল ভাঙিছে বুলি শুনিছোঁ যে দেখা নাই কিন্তু
আৰু এই ধৰণে নিশাই আচলতে আদিটোৰ প্ৰৱেশ ঘটিছে আৰু আমি সেই দৃশ্য দেখুৱাই আছোঁ। এতিয়াও হাতীটোৱে যিহেতুকে সেই ওখ স্থানত অৱস্থান কৰি থকা পৰিলক্ষিত হৈছে আৰু তেজপুৰৰ এই যি বৰপুখুৰী আৰু তেজপুৰ চহৰত নিশাই পুৱতি নিশাই প্ৰৱেশ কৰি এতিয়া এই ধৰণে ইফালে বন বিভাগেও চেষ্টা অব্যাহত ৰাখিছে হাতীটোক এক যাতে সুৰক্ষিত স্থানলৈ নিব পৰা যায়। অৱশ্যে বৰ্তমান এক প্ৰকাৰ ক'বলৈ গ'লে সুৰক্ষিত স্থানতে অৱস্থান কৰিছে, কিন্তু যিকোনো মুহূৰ্ততে জনাঞ্চলত প্ৰৱেশ কৰিব পাৰে আৰু তেতিয়াই মানুহৰ ক্ষতি হ'ব পাৰে। বিভিন্ন স্থানত দেৱাল আদি গেট আদি ভাঙিছে বুলি স্থানীয় লোকে জানিবলৈ দিছে, কিন্তু হাতীটোৱে প্ৰৱেশ কৰাত য'ত বাধাৰ সৃষ্টি হৈছে তাত কিছু অসুবিধা হৈছে। কিন্তু এই বন্য হস্তীটোৱে প্ৰৱেশ কৰাৰ পিছতে এতিয়া তেজপুৰ চহৰৰ বিভিন্ন দেখা পোৱা গৈছে আৰু মই বিশেষকৈ নাজানো, এতিয়া মই আহিছোঁহে, এতিয়াহে দেখা পাইছোঁ। মই ৰিটায়াৰ হ'লোঁ নহয় এইটো কাৰণে। আৰু আমি সেই দৃশ্য আমি দেখুৱাই আছোঁ আমাৰ ঘৰৰ বেক চাইডে দেখি পাইছিলোঁ মই। কুমাৰগাঁও নামঘৰৰ ওচৰতে হয়, ৰাতিপুৱা আপোনাৰ 4:10 হ'ব চাইড। তাৰপিছত আপোনাৰ লগৰ কিনাৰৰ ঘৰখন দি ওলাই আহিছে, ওলাই আহিতে আবদ্ধ হৈ আছে আপোনাৰ পুখুৰীৰ মাজত। পুলিচ প্ৰশাসন চব আছে, ফৰেষ্টৰ মানুহ আছে, যিমান সোনকালে ওলাই যায় সিমান ভাল হয় আৰু, সবৰে সুবিধা হয়।